টেক্সি গাড়ী লৈ যাম শ্বিলঙত, আয় দেহি তয়ো যাবি লগত। অৱশেষত নেকিবৰ ক্ষমা প্ৰাৰ্থনা। ফেচবুকৰ জৰিয়তে অসমবাসীক ক্ষমা বিচাৰিলে নেকিবে। আছুৰ কেন্দ্ৰীয় ৰাভা দিৱস অনুষ্ঠানত গীত গাই তীব্ৰ সমালোচনাৰ সন্মুখীন হৈছিল জনপ্ৰিয় শিল্পী নেকিব। টেক্সি গাড়ী লৈ যাম শ্বিলঙত, আয় দেহি তয়ো যাবি লগত। নেকিবে ভুলকৈ পৰিৱেশন কৰিছিল কলাগুৰুৰ এটা গীত। ইয়াৰ পিছতে ছ'চিয়েল মিডিয়াত তীব্ৰ সমালোচনাৰ সন্মুখীন হৈছিল শিল্পী নেকিব। অৱশ্যে নেকিবে এতিয়া এই ভুলৰ ক্ষমা বিচাৰিছে। ফেচবুকৰ জৰিয়তে অসমবাসীৰ ওচৰত ক্ষমা বিচাৰিছে নেকিবে। নমস্কাৰ, মই নেকিব আৰু 20 জুনত হোৱা ৰাভা সংগীতৰ এই এটি কলি মই সুৰ ভুলকৈ গাইছিলোঁ। সেইটো মই নিজেও অনুভৱ কৰিছোঁ, সেই মঞ্চতে মই অনুভৱ কৰিছোঁ আৰু সেইটো হ'ব নালাগিছিলে কিন্তু হৈ গ'ল। গতিকে মানুহ মাত্ৰই ভুল আৰু মোৰো ভুল হ'ল আৰু সেইটো মই মানি লৈছোঁ। সেইটো ভুল মই কৰিব নালাগিছিলে, ইমান ডাঙৰ এটা ভুল। যিহেতুকে গীতৰ লগত গানৰ লগত মই জড়িত হৈ আছোঁ, তথাপি একচুৱেলি মই সিদিনাখন মানসিকভাৱে একেবাৰে ৰেডি নাছিলোঁ মই গীত পৰিৱেশন কৰাৰ বাবে। মোৰ গাও যথেষ্ট বেয়া আছিলে, তথাপি আমাৰ আছোঁ দাদাসকলৰ আমন্ত্ৰণ মই ৰক্ষা কৰিব চেষ্টা কৰি মই তাত উপস্থিত হৈছিলোঁ আৰু সেই গীতটি গাব চেষ্টা কৰিছিলোঁ। যদিও আন 2টি গীত মই মাজে সময়ে গাওঁ কিন্তু সেইদিনাখন মই এই গীতটিয়ে বাছি ল'লোঁ মোৰ জীৱনৰ আকাশতে। কিন্তু তাত অলপ মোৰ ভুল হ'ল আৰু সেই ভুলটো মই মানি লৈছোঁ যে মোৰ সেইটো ভুল হ'ব নালাগিছিলে। যিহেতুকে অসমৰ ৰাইজে সৰ্বশ্ৰেষ্ঠ সকলো আৰু মোতকৈ হয়তো মই আজি মোৰ সংগীত যাত্ৰা আৰম্ভ কৰা বেছিদিন হোৱা নাই, অতি কম সময়ত মোৰ সংগীত যাত্ৰা মই আৰম্ভ কৰিছোঁ। হয়তো 2টি গীত আপোনালোকে জানে আৰু মই কেতিয়াও নিজকে কোৱা নাই এজন মই বহুত ডাঙৰ শিল্পী, বহুত মহান শিল্পী। মই জাষ্ট আৰম্ভ কৰিছোঁ, মই বহুত কৰিব বাকী আছে, চেষ্টাহে কৰি আছোঁ মই গীত গাবৰ কাৰণে। তো যিখিনিয়ে যিদৰে মোক সমালোচনাই হওক বা আলোচনাই হওক যি কৰিছে তাত মই কোনো বেয়া পোৱা নাই, কাৰণ মই সেয়া মই আশীৰ্বাদ আৰু মোক এটি সঠিক ৰাস্তা দি দেখুৱাই দিয়া বুলি মই অনুভৱ কৰিছোঁ। যাতে ভৱিষ্যতত মোৰ আৰু এনেকুৱা ভুল কেতিয়াও গীতক লৈ বিশেষকৈ জ্যোতি সংগীত, ৰাভা সংগীত আৰু ভূপেন্দ্ৰ সংগীত আৰু আমাৰ লোকসংগীত যিখিনি লোক সংস্কৃতি যিখিনি আছে গীত আটাইবোৰ গীত মই চেষ্টা কৰিম ভৱিষ্যতত যাতে মোৰ দ্বাৰাই কেতিয়াও সেই গীতখিনি কেতিয়াও মোৰ দ্বাৰা ভুল সুৰ ভুল কথা যাতে কেতিয়াও নোলায়। আৰু আপোনালোকক কি ক'ম, মই একচুৱেলি 2-3 মাহ ধৰি মই মানসিকভাৱে যথেষ্ট দুৰ্বল হৈ আছিলোঁ, মোৰ শাৰীৰিকভাৱে মানসিকভাৱে দুটা ক্ষেত্ৰতে। চ' মই গীত গোৱাৰ পৰা মই আজি বহুত 2 বছৰ ধৰিতো মোৰ দেউতাৰ বহুত জটিল ৰোগ এটিত তেওঁ আজি ৰিচেণ্টলি তেওঁ ঢুকাল। মই 2 বছৰ ধৰি সেইটো টেনশ্যন এটা থাকিলোঁ। ৰিচেণ্টলি আকৌ বিহুৰ পিছৰ পৰা মোৰ নিজৰে ভয়জৰ ক্ষেত্ৰত যথেষ্টখিনি মই কষ্ট পাই আছিলোঁ। গানৰ ক্ষেত্ৰত গান গোৱা মোৰ ইমান সুবিধা হৈ থকা নাছিলে, তথাপি মাজে মাজে 2টি অনুষ্ঠান কৰি আছোঁ, তথাপি মই শান্তিৰে কৰিব পৰা নাই। আৰু সেইদিনাখনৰ অনুষ্ঠানত পুনৰবাৰ কৈছোঁ সেইটো হ'ল। তো আৰু মই ভৱিষ্যতত সেনেকুৱা মোৰ দ্বাৰা হোৱাটো মই কেতিয়াও নিবিচাৰোঁ, আমাৰ নহয় বুলি মই আপোনালোকক ক'ব পাৰোঁ। এতিয়া এটি ভুল হ'ল আৰু এটি জীৱন মই ভাবোঁ যে মই এতিয়ালৈকে মোৰ বিতৰ্ক এতিয়ালৈকে হোৱা নাছিলে, এইটো প্ৰথমটি বিতৰ্ক। তো সকলোকে মই হাত জুৰি সকলোকে ক্ষমা বিচাৰিছোঁ যে আপোনালোকে নিজৰ এজন সন্তান, নিজৰ ভাই, নিজৰ সকলোকে যিদৰে মোক নিজৰ বুলি ল'ব পাৰে যদি তেওঁলোকে মোক এই গীতটি কাৰণে ক্ষমা কৰি দিব অসমবাসী ৰাইজে। আৰু আমাৰ যিমান গণ্যমান্য শিল্পীসকল আছে, আমাৰ মোতকৈ ছিনিয়ৰ বহুত শিল্পী আছে আৰু মোতকৈ বহুত জানা শিল্পী আছে, হয়তো তেওঁলোকক কোনে চিনি নাপাব পাৰে কিন্তু তেওঁলোকে সংগীতৰ ক্ষেত্ৰত যথেষ্টখিনি তেওঁলোকৰ জ্ঞান আছে। তো সেই তেওঁলোককো মই ক্ষমা বিচাৰিছোঁ এই গীতটিক লৈ। আৰু ভৱিষ্যতত মই চেষ্টা কৰিম এই সংগীতখিনিক ভালকৈ গোৱাৰ বাবে আৰু বিশেষকৈ এই গীতটি
এই আভা সংগীতটি মোৰ জীৱনৰ আকাশতে মই নিশ্চয় আপোনালোকৰ মাজত মই মোৰ কণ্ঠত গীতটি গাই আপোনালোকৰ মাজত আগুৱাই দিম আৰু আপোনালোকে নিশ্চয় সেই গীতটিত মোক যিখিনি বেয়া চকুৰে যিখিনি মোৰ ভুল হৈছিলে সেই গীতটি শুনাই যাতে আপোনালোকে মোক মাফ কৰি দিয়ে। ভুলৰ ক্ষমা থাকে, মানুহ মাতৃৰ ভুল হয়। নেকিবৰে ক্ষমা খোজাৰ মানসিকতাক এতিয়া সকলোৱে শলাগ লৈছে। পিছে ৰাভা দিৱসত ৰাজনীতিৰ গান গাই সমালোচনাৰ সন্মুখীন হৈ ৰাইজৰ ওচৰত ক্ষমা খোজাৰ বিপৰীতে বৰকথা মতা এজন শিল্পীক এতিয়া ধিক্কাৰ দিছে সকলোৱে। নিউজ ডেস্ক ৰিপোৰ্ট, নিউজ 24 নৰ্থ ইষ্ট।